Hey guys, welcome to my channel. Ki khobor hokolor to mor khobor bhal aru bohu dinor murat mane bohute mo already medical or upor eta details video eta banabo koi asile aru kintu okman homor porijon hol mor jeto exam ase aru pura full likhi loisu kot ki genu ka medical ki hoy to video to okman digholi hobo apnalok skip nokora koi video to hekolike sabo mor first day pura ekdom last amake din hoisile atta kin ekdom a to z e video to discuss kori to first ahu medical তো এটো চলি আছে এতিয়া ডিসেম্বৰ পৰিয়ালটো আজি তো 2 তাৰিখ হল তো হয়তো আৰু দুদিনৰ পিছত এই ভিডিওটো আপলোড হ'ব তো ফার্স্ট আহো ফার্স্ট ডে মেডিকেলৰ আৰু মেডিকেল তো জানে যে এসএসসিৰ মেডিকেল তো একদিনতে নহয় মানে তো এসএসসি মেডিকেল তো দুই দিনৰ পৰা 4-5-6-7 দিন পৰ্যন্ত লাগি যায় কিছুমানৰ মোৰ আমাৰ মেডিকেল হৈছিল আমাৰ 4 দিন মান লাগিছিল কিছু সেন্টাৰ ওয়াইজ কথা কিছুমান সেন্টাৰ অকমান কাম বিলাক ফাস্ট কৰে আৰু কিছুমান অলপ লেট কৰে তো ফার্স্ট মোৰ আহিছিল সিলচৰ মেডিকেল তো ফার্স্ট ডে আহিলোঁ ফার্স্ট ডে আপোনালোকৰ যেতিয়া ৰিপৰ্টিং থাকিব সেই ৰিপৰ্টিং মতে যাব কিছুমান 7 বজাত থাকিব কিছুমান 6:30 বজাত থাকিব তো ৰিপৰ্টিং সময় মিছ নকৰাকৈ যাব আৰু যোৱাৰ আগত আপোনাৰ যি যি ডকুমেণ্ট আছে অল ডকুমেণ্ট চবৰে জেৰক্স কপি নিব আৰু তলত এটা এটাচ কৰি দিব নিজে চাইনটো মাৰি দিব তো ফার্স্ট আহোঁ ডকুমেণ্টৰ ওপৰত তো আপোনালোকে আটাইখিনি জেৰক্স নিবা যি ডকুমেণ্ট আছে মানে চবৰে নিব এখনো মানে আধাৰ পান লাগিলে দুখন জেৰক্স লৈ যাব কিবা কাৰণত এখন যদি হেৰাই থাকে এখন ইউজ কৰিব পাৰি তো ফার্স্ট আহোঁ ডকুমেণ্ট যেতিয়া আমাৰ ফার্স্ট দিনা হৈছিলে মেডিকেল তো মেডিকেলৰ ফার্স্ট আমাৰ অলপ দূৰত আছিলে যিখন ফিল্ডলৈকে আমাৰ লৈ যায় শিলচৰত তো ফার্স্ট আমি লাইন পাতি গৈছোঁ চোৱাৰ পাছত তাত বহি পৰিছে চবকে আৰু চবৰে নামত ফটো থকা নাম চাম চব থকা এখন এখন যেনেকৈ এডমিট কাৰ্ড থাকে তেনেকুৱাকৈ এখন এখন কাগজ তাৰ পৰা সেইখন অনলি ওৱান থাকে যাতে কোনেও সেইখন লিখোঁতে মানে ভুল কৰিব নোৱাৰে মানে সেইখন ছিংগল হয় যিহেতু ফুল কৰিলে আৰু তাতে হোৱাইট নাম আহিব লাগিব কিন্তু গালি বা তেনেকুৱা পাৰে আৰু তো ফার্স্ট আপোনালোকে নিব লাগিব এটা ব্লু পেন তাত ব্লেক পেন আজিকালি ইউজ নকৰে কিয় নকৰে সেইটো মই গম নাপাওঁ কিন্তু আমি যিমান দূৰ গ'লো ধৰ তাত ব্লু পেনে ইউজ কৰিব লাগে গতিকে দুটা ব্লু দুটা ব্লেক লৈ যাব হয়তো চেঞ্জ কৰিবও পাৰে অহা পাছত সেইটোতো ক'ব নোৱাৰি আৰু এটা আপোনালোকে আঠা লৈ যাব আৰু ফটো লৈ যাব ফটো 4-5 কপিমান লৈ যাব তাতে লাগিব পাৰে তো ফার্ষ্ট দিনাখনতো ফটো লাগিবই বাৰু তাৰপিছত ফার্ষ্ট দিনাখন বৰ বিশেষ কাম নকৰে চেণ্টাৰ ৱাইজ কথা শিলচৰত ফাৰ্ষ্ট দিনাখন বৰ বিশেষ কাম কৰা নাছিল যেতিয়া আটাইখিনি ডকুমেণ্ট চকুমেণ্ট চব হৈ গ'ল তাৰপিছত ফৰ্ম ফৰ্ম ফিল আপ কৰাৰ পাছত লাইন পাতিব লাগিব লাইন পাতি কম্পিউটাৰত ভেৰিফাই কৰিব এজন এজনকৈ গৈছে ছিৰিয়েল নাম্বাৰ থাকে সকলোৰে ছিৰিয়েল নাম্বাৰ মতে গৈছে এজন এজনকৈ গৈ তাত চেক কৰিছে আমাৰ ডকুমেণ্ট জমা লৈছে জমা লৈ কাৰোবাৰ কিবা প্ৰব্লেম থাকিলে নামৰ চাপ'জ মোৰ কুমাৰটো কে আৰ কে আছিলে আৰু তাত ফুল কে আছিলে গতিকে মই নিউ আৰু অল্ড দুটা দিছিলোঁ তো সুধিছিলোঁ তো তাত একো প্ৰব্লেম নহয় বুলি কৈছে তো সেইটো কৰাৰ পাছত তাত আপোনালোকৰ অৰিজিনেল ডকুমেণ্ট চাব তো আমাৰ আটাইখিনি অৰিজিনেল ডকুমেণ্ট চাইছিল চাই উঠি আমাক আটাইখিনিকে বহিব দিছিল ফাৰ্ষ্ট দিনাখন বহিব দিয়াৰ পাছত আৰু প্ৰচেছ আছে বাৰু কৈ আছিল লাহে লাহে তো ফার্ষ্ট দিনাখন আটাইখিনি যিমানখিনি ষ্টুডেণ্ট হয় 50 জনমান হয় ষ্টুডেণ্ট তো কেণ্ডিডেট 50 জনমান হোৱাৰ পিছত মানে আমাৰ ব্লাড আৰু ইউৰিন টেষ্ট কৰিবলৈ তাততো নাথাকে হস্পিটেল বা তেনেকুৱা আমাক শিলচৰ টাউনলৈকে লৈ গৈছিলে কিছুমানে গুৱাহাটীত পৰিলে আই টি বি পি কাম পাত যদি গুৱাহাটীত পৰা হয়তো জি এম চি এইচলৈকে লৈ আহে তো ফার্ষ্ট দিনাখন যি আৰ্মী গাড়ী আছে আৰ্মী গাড়ীতে লৈ আহে মানে ইমান ধৰণৰ সুবিধা নিদিয়ে কিছুমানক বাছত নিয়ে বাৰু কিন্তু আমাক লৈ গৈছিলে আৰ্মীৰ গাড়ীত আৰ্মী গাড়ীত লৈ গৈ তাত ব্লাড আৰু ইউৰিন চেক কৰিছিলে এটা প্ৰাইভেট এটা হেৰি লেবৰেটৰীত তো ফার্ষ্ট ব্লাড আৰু ইউৰিন কৰে সেইদিনাখন তাৰপিছত আপোনালোকৰ সেইদিনাখন অলপ বেছিবিলাক বেলেগ গুড টেষ্ট একো খাই নাথাকিব বা এসপ্তাহ আগৰ পৰা কমাই দিব কাৰণ যদি চৰকাৰীত পৰে ষ্টিক ধৰি যিটো আহে সেইটোৱে লিখিব আৰু গতিকে ব্লাডত যি পায় সেইকাৰণে এইগিলা গুটকা চুটকা নাখাব মই আৰু নাখাওঁ আৰু আৰু সেইদিনাখন বেছিকৈ অলপ পানী খাব মানে যিহেতু ব্লাডটো চেক কৰে ন কিছুমানে একদম ইয়েলো হৈ যায় মোৰ কিন্তু পূৰা হোৱাইট হৈ গৈছিলোঁ মই সেইদিনাখন প্ৰায় 5-6 লিটাৰমান পানী খাইছোঁ মানে নন ষ্টপ পানী খাই আছোঁ তাত পানী কিনি লৈছিলোঁ তো নেক্সট আৰু সেইদিনাখন ব্লাড আৰু ইউৰিন চেক কৰাৰ পিছত তাত এক্সৰে কৰে তো এক্সৰে জাষ্ট 5 মিনিটমান সময় লৈ 5 মিনিটমানৰ ভিতৰত এক্সৰেটো হৈ যায় তাত তাৰপিছত সেইদিনাখনৰ কাৰণে ফ্ৰী তাৰপৰা চেণ্টাৰৰপৰা আকৌ আপোনালোকক গাড়ী লৈ থৈ নাহে মানে নিজে নিজে আহিব লাগে আমি তাত ভাত খাইছিলোঁ ভাত খাই পিনে পূৰা বেগ হৈছিলোঁ আমি য'ত আছিলোঁ মানে শিলচৰ ৰুম ভাড়া লৈ আছিলোঁ 150 টকামানকৈ লৈছিলে 150 টকামানকৈ ৰুমত লৈছিলে আৰু এনেকুৱাকৈ ফাৰ্ষ্ট ডেটো শেষ হৈছিলে তো অলপ আমাৰ আহি পাওঁতে অলপ আবেলি হৈ গৈছিলে গতিকে সোনকালে গা পা ধুই ভাত পানী খাই আমি অলপ ফুৰি গৈছিলোঁ মানে আৰু ফুৰিব গৈছিলোঁ যিহেতু আমাৰ শিলচৰত পৰিছিলে অকণমান দূৰৰ জেগা সেইকাৰণে অকণ ফুৰিব গৈছিলোঁ ওচৰতে মন্দিৰ আছিলে মন্দিৰত গৈছিলোঁ
আৰু এটা কথা যে ছেকেণ্ড দিনাখন আপোনালোকৰ চকু পৰীক্ষা হয়, গতিকে চকু কাণটো চকুটো চাবই, গতিকে ফাৰ্ষ্ট দিনাখন আপোনালোকে চকুত আই ড্ৰপ, যদি কাৰোবাৰ প্ৰব্লেম আছে চকুত আই ড্ৰপ দিব, আই ড্ৰপ দি সেইদিনাখন শুই যাব, আৰু হাইড্ৰজেন পেৰক্সাইড এটা আছে কাণ চাফা কৰিব পাৰে, সেইটো 20 টকা 25 টকামান ল'ব, সেইটো এটা কিনিলে আপোনালোকে কাণ চাফা কৰিব পাৰে। আৰু আদাৰৱাইজ যদি আপোনালোকে ছেটিছফাই নহয় যে মোৰ কাণত কিবা এটা আছে, গতিকে আপোনালোকে যাই এই হেৰিত যাব পাৰে, লেবৰেটৰীৰ যিবিলাকত থাকে সিহঁতে চাফা য'ত কৰি দিয়ে সেইবিলাকত যাব পাৰে। তো নেক্সট আহোঁ ডে টু, আমাৰ 2 নম্বৰ দিনা যি যি হৈছিলে মই সেইখিনি মই ডিছক্ৰাইব কৰিম এতিয়া। তো ফাৰ্ষ্ট আমি যেতিয়া গৈ পাইছিলোঁ সেইদিনাখনতো ৰিপৰ্টিং সোনকালে দিছিলে, 5 বজামানতে, আমাৰ অকণমান লেট হৈছিলে, তথাপিও আমাৰ একো নকৰিলে, কিন্তু বাকীবিলাক যিবিলাক লেট হৈছিলে আগৰ আমি চাই আছিলোঁ, সিহঁতক অকণমান পানিছমেণ্ট দিয়ে। তো ছেকেণ্ড দিনাখন আমাক ফাৰ্ষ্ট যোৱাৰ পাছত চবকে লাইন পাতিব দিছে, আমাৰ আগৰ গ্ৰুপবিলাকো আছিল, গ্ৰুপবিলাক ছেপাৰেট কৰিছে, 19 তাৰিখৰ গ্ৰুপ, 16 তাৰিখৰ গ্ৰুপ, 17 তাৰিখৰ গ্ৰুপ, আমাৰ মানে আগৰ বহুখিনিক ৰিজাল্ট দিয়া নাছিলে, আৰু আমি লাকি হয় যে আমি 3 দিনতে ৰিজাল্ট পাই গৈছিলোঁ। তো ছেকেণ্ড দিনাখন ফাৰ্ষ্ট যোৱাৰ পাছত তাত ফিল্ডত আমাক চবকে নিব, নি উঠি চবকে এটা ঠাইত বেগ চেক থৈ আমাক ৰেডি হ'ব দিয়াৰ লগে লগে, মানে যি আমাৰ ফিজিকে মেডিকেল কৰিব, মেডিকেলৰ কাৰণে ৰেডি হ'ব দিয়ে, পূৰা কাপোৰ চাপোৰ খুলি ল'ব, তাৰপাছত হেৰি গলত কাৰোবাৰ যদি লকেট চকেট থাকে, লকেট থাকিলে একো নকয় তাত, কিন্তু আপোনালোকে ইচ্ছা কৰিলে খুলি ল'ব পাৰে, দেখাতে বেয়া দেখি যিহেতু ডিঙিত বা তেনেকুৱা হাতত লকেট চকেট থাকিলে। তো আৰু লগুণ লগুণ বহুত বেছিভাগৰ থাকে, লগুণৰ লগত কোনো ধৰণৰ প্ৰব্লেম নাই, লগুণ ডাইৰেক্ট এজ ইট ইজ আপোনালোকে পিন্ধি থাকিব পাৰিব। তো ফাৰ্ষ্ট আমি যেতিয়া আণ্ডাৰৱেৰ পিন্ধি আমি এখন ফিল্ডত প্ৰায় যিমানখিনি আছিলে আমাৰ আটাইখিনি এটা চাৰিওপিনে মুখামুখিকৈ মানে এটা ৰাউণ্ড এটা হ'ব দিছে। তো ৰাউণ্ড হৈ তাত চব ভিডিঅ' চিডিঅ' কৰে। তো ফাৰ্ষ্টতে আহিলে আমাৰ দাঁত চাইছিলে, তাত নাৰ্ছিং এছিষ্টেণ্ট থাকে, নাৰ্ছিং এছিষ্টেণ্টে চবৰে দাঁতবিলাক চাই গৈছিলে, মানে আপোনাৰ যদি তাত নম্বৰ আছে হায়েষ্ট নম্বৰ 22 আৰু লৱেষ্ট নম্বৰ 14, আপোনাৰ যদি দাঁতত 14 নম্বৰৰ কম পায় তেতিয়াহ'লে আপুনি আনফিটটো দাঁতেই হৈ যাব। তো মানে একচুৱেলি দাঁতত আনফিট নামাৰেই বহুত থাকে, মই দেখিছোঁ কিছুমানে লেতেৰা থাকে কিন্তু ইমান এটা সেইবিলাক নহয়, যি আমাৰ চিউ থাকে চিউই দাঁত নাচায়, তাত নাৰ্ছিং এছিষ্টেণ্ট এজনে দাঁত চাইছিলে আমাৰ। তো মোৰ এজন বন্ধু আছিলে, তাৰ 3টা দাঁত নাইয়ে অলৰেডি, লগোৱাও নাই খালীয়ে আছে, তো সি নম্বৰ পাইছিলে 14, লৱেষ্ট সিয়া আছিলে, আৰু মই 22, মই হায়েষ্ট পাইছোঁ, আৰু বহুতেও হায়েষ্ট পাইছে যাৰ দাঁতত একো প্ৰব্লেম নাই, আৰু 32টা দাঁত থাকিলে আপোনালোকে 22 পায়, আৰু 22 এটা কিবা এটা কোনো ধৰণৰ মাৰ্কটো এড নহয় কিন্তু, আৰু 30টা দাঁত থাকে বা 28টা দাঁত থাকিলে আপোনালোকে পাব 20 নম্বৰ পাব। তো দাঁতৰ কথাটো এইটো হ'ল, কিছুমানে কয় যে দাঁতৰ কিবা প্লাষ্টাৰ কৰা আছে, সেইবিলাকৰ কোনো ধৰণৰ প্ৰব্লেম নাই, দাঁতত ইমান এটা মেজৰ এটা হেৰি বুলি নধৰে দাঁতটো, মানে আপোনালোকে যদি যায় গতিকে ধুনীয়াকৈ চাফা কৰি লৈ যাব। তো ফাৰ্ষ্টতে দাঁতটো চোৱা হ'ল, দাঁতটো চোৱাৰ পিছত চবকে হাইট আৰু চেষ্ট এগেইন মেজাৰ কৰিব, যি আমাৰ ফিজিকেলত হাইট আৰু চেষ্ট মেজাৰ কৰিছিলে, কিন্তু ইয়াত আকৌ এবাৰ হাইট আৰু চেষ্ট মেজাৰ কৰিব, তাৰপাছত আমি হাইট চেষ্ট ৱেইট সেই যিটো BMI ৰেচিঅ' সেইটো চাব। তো আমাক চেক কৰিছিলে, হাইটটো মোৰ 170 আছিলে আৰু ৱেইটটো 54-56 মান আছিলে, তাৰ চেষ্ট 82-85, মোৰ এজন লগৰ কিন্তু কমো ওলাইছিলে, একদম বহুত কম, মানে 73 মান ওলাইছে, কিন্তু একচেপ্ট কৰিছোঁ আনফিট হোৱাই নাই মানে, কিন্তু হেৰি আপোনালোকে এক্সপান্ড কৰিব লাগিব মোৰ দেন ফাইভ 5 বা 5তকৈ বেছিকে কৰিব লাগিব। ছেকেণ্ডতে আহিলে আমাক যেতিয়া আমি পুৰা নৰ্মেল থিয় হৈ থাকিব দিছিলে, স্কলিঅলাইছিছ চেক কৰিছিলে, স্কলিঅলাইছিছটো আপোনালোকে জানে আমাৰ পিঠিৰ মাজহাড়ডাল অকণমান বেণ্ড হয়, মই কাষত ইমেজত লগাই দিছোঁ আপোনালোকে দেখা পাইছে চাগে, তো সেইটো হৈছে স্কলিঅলাইছিছ বোলে, এই চলজাৰ কেইটা আপ ডাউন হৈ থাকে, আপোনালোকে স্কলিঅলাইছিছ যদি কাৰোবাৰ থাকে বুদ্ধি কৰি আপোনালোকে অলপ টেকনিক খতে সেইটো নজৰত নেপেলাব থাকিব পাৰি, আপোনালোকে বেছিকৈ উশাহ ল'বা আৰু এনেকুৱাকৈ থাকিব, পুৰা একদম বুকুখন পুৰা ষ্ট্ৰেট কৰি থাকিব, তেতিয়াহ'লে স্কলিঅলাইছিছটো ধৰিব নোৱাৰে। তো এইটো হৈছে ফাৰ্ষ্ট স্কলিঅলাইছিছ। ছেকেণ্ডতে আমাক জঁপিয়াব দিছিলে সকলোকে, মানে নিজৰ নিজৰ পজিশ্যনত থাকি পুৰা সকলোকে জঁপিয়াব দিছে, এই জঁপিয়াটোৱে ভেৰিকজ ভেইন, ভেৰিকজ ভেইন আপোনালোকে দেখা পাইছে শ্লাইডত, তো সেই ভেৰিকজ ভেইনটো জঁপিয়ালে মানে ওলায়, আৰু সেইটো চেক কৰিছিলে, কিছুমানে যাৰ যাৰ পায় সেইবিলাকৰ পইণ্ট এটা এটা লিখি যায়, নামৰ এগেইনষ্টত এখন লিষ্ট এখন থাকে, কম্পিউটাৰ জেনেৰেটেড হয় চব ৰোল নাম্বাৰ চোল নাম্বাৰ চব থাকিব নাম, তাৰ এগেইনষ্টত মেডিকেলত চাৰ্জ যি পইণ্ট পৰে চব লিখি যায়। তাৰপিছত 3 নম্বৰমানত আহিল আপোনাক বহিব দিছিলে, আমাৰ আমাৰ যি ভৰি পতা পতাৰ ওপৰত বহিব দিছিল, কিছুমানে বহু সময় বহি থাকিব নোৱাৰে মানে এনেকৈ পৰি যাব খোজে, তো সেইবিলাক লক্ষ্য কৰিছিলে। তাৰপাছত আৰু জাম্পিঙৰ সময়তে ভেৰিকজ ভেইন চোৱাৰ সময়ত এই বডিত কিছুমান দাগ থাকে, কিছুমানৰ বগা দাগ থাকে, তেনেকুৱা কয়লা দাগ থাকে, সেইবিলাক চাই লগে লগে ডক্তৰৰ ওচৰলৈ পঠিয়াই দিয়ে, মানে তাততো আৰ্মিটো ডক্তৰ থাকে বা য'ত যি চেণ্টাৰ থাকে চবৰেতো ডক্তৰ থাকে, ডক্তৰক দেখুৱাব দিয়ে। তাৰপাছত নেক্সট আহিলোঁ আমাৰ ফ্লেট ফিট চাইছিলে, চ' প্ৰথমতে আপোনাৰ ৰাইট আমাক যি চাৰিওপিনে আমি মুখামুখিকৈ আছিলোঁ চব বাহিৰৰ পিনে চাব দিছে, মানে অপজিট ডাইৰেকশ্যনত ঘূৰিব দিছে, ভৰিখন দি আমাৰ হাতখনেৰে, মই এতিয়া দেখুৱাব অসুবিধা হয়, ভৰিৰ আমাৰ যি আঁঠু আৰু আমাৰ পতাৰীৰ মাজৰ হাড়ডাল
তাত ধৰি আপোনালোকক ভৰি ফাৰ্ষ্ট এখন চাই, তাৰপাছত দ্বিতীয়খন চাই, যাৰ যাৰ পইণ্ট থাকে মানে ফ্লেট ফিট আছে সেইকেইটা ফ্লেট ফিট লিখি দিয়ে। মানে মোৰ ফ্লেট ফিট দিছিলে কিন্তু পিছত উঠিছে, আৰু এটা ফ্লেট ফিটটো ইমান এটা মেজৰ নহয় কিন্তু আপোনালোকে এবাৰতে উঠাই লৈ যাব চাব, মানে বহুতৰ ফ্লেট ফিট থাকে। তো তাৰপাছত নেক্সট আহোঁ নকনি, নকনি চাইছিলে, নকনি কিছুমানতো বেলেগ বেলেগ চেণ্টাৰ একদম মাটিত শুৱাই লৈছে, শুৱাই লৈ কিনে চাইছে, কিন্তু আমাৰ চেণ্টাৰ তেনেকুৱাকৈ শুৱাই লৈ চোৱা নাছিল। ফি চেপ দিব দিছে, ফি চেপটো আপোনালোকে সকলোতে জানেই, ফি চেপ দিব দিছে, ফি চেপ দিয়াৰ পিছত নকনি চাইছে, কাৰোবাৰ পইণ্ট পৰিছে কাৰোবাৰ নাই পৰা। তো মোৰ নকনি চকনি নাছিলে, মোৰ ফ্লেট ফিটে পৰিছিলে। তাৰপাছত আহিলে আমাৰ ফিংগাৰ ভাইব্ৰেশ্যন, আমি যেতিয়া থিয় হওঁ, থিয় হৈ এই আঙুলিকেইটা এনেকৈ মেলি দিব দিয়ে, মেলি দিলে কিছুমানে এই এনেকুৱা কপি থাকে। তো এইটো এইটো চাইছিলে বহুতৰ, তো বহুতৰ পইণ্ট পৰিছিলে যেতিয়া থিয় হয়, কিন্তু মোৰ এইটোত পইণ্ট পৰা নাছিলে। এই ফিংগাৰ ভাইব্ৰেশ্যনটো হ'ব নালাগে, মানে বহুতৰ আপোনালোকে এইটো ঘৰত প্ৰেক্টিছ কৰি চাব। কিন্তু এনেকুৱাও হয় যে মোৰ ফ্ৰেণ্ডে হৈছে যে নৰ্মেলিটো ঠিকে থাকে, কিন্তু যেতিয়া ধৰ চিও আহিব তেতিয়া ধৰ অলপ ভাইব্ৰেশ্যন হ'ব ধৰে। তো এইটো চাব। নেক্সট আহিলে কেৰি এংগল, আপোনালোকেতো জানেই এই যে বাহুৰ এই এংগলটো টুৱেলভৰ পৰা টুৱেণ্টি মানলৈকে একচেপ্ট কৰে। তো টুৱেলভৰ পৰা টুৱেণ্টি মানতকৈ যদি বেছি, কাৰোবাৰ হাতখন কিছুমানৰ হাতখন একদম ষ্ট্ৰেইট থাকে, ষ্ট্ৰেইট থাকিলে আৰু টুৱেলভৰ কমতে হৈ যায়, সেইটোতো পইণ্ট লিখে, আৰু টুৱেণ্টিৰ বেছি থাকিলেও পইণ্ট লিখে। আৰু এই যে কিলা গুটিৰ যে এই পইণ্টটো দেখিছে, দেখিছে নাই বা, এই পইণ্টকেইটা মানে এইখিনি বাহিৰত কিছুমানে বেছিকৈ ওলাই আহে, সেইবিলাক আনফিট দিয়া হয়। মানে মোৰ এজন ফ্ৰেণ্ড এজন আছিলে, তাক আনফিট দিয়া হৈছে মানে ফাইনেল মেলি ৰি মেডিকেলৰ পিছতো। কেৰি এংগল হৈ গ'ল, তাৰপাছত ফিংগাৰ ভাইব্ৰেশ্যন, আৰু আমাক এনেকুৱাকৈ দেখিছে আঙুলিটো, মই দেখি আছোঁ এইটো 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 প্ৰেক্টিছ কৰিব দিয়া, যেনে কিছুমান মানে কেণ্ডিডেটৰেই এইটো এনেকুৱাকৈ কৰিব নোৱাৰে, মানে আঙুলিটো কমপ্লিটলি বেন কৰি দিব নোৱাৰে, তেতিয়াহ'লে ফায়াৰিং কৰাৰ সময়তো প্ৰব্লেম হ'ব, গতিকে এইটো টেষ্ট কৰিছিলে। তাৰপাছত এই আটাইখিনি হোৱাৰ পাছত আমাক আকৌ এটা লাইন পাতিলে, লাইন পাতি আমাৰ যি চি ইউ আছিলে, চি ইউ এইবাৰ কাণ আৰু নাক চাব। তো এটা এটাকৈ গৈছিলে, নাকত আপোনালোকে জানেই এই হাৰ্ডিডাল অকণমান ভিতৰৰ পিনে বেন থাকিলে, আৰু যাৰ যাৰ চাইনাছৰ প্ৰব্লেম থাকে সেইবিলাকক ডি এন এছ দিয়া বুলি কয়, সেইটো ৰি মেডিকেল হৈ যায়, ডি এন এছ ইমান সহজে উঠাই নিদিয়ে, কিন্তু ফাৰ্ষ্ট টাইম যে মেডিকেল চাই ৰি মেডিকেলৰ হয়তো উঠি যায় বহুতৰে। তো এইটো ডি এন এছ আৰু কাণৰ বহুতৰে গম নোপোৱাকৈ কাণৰ পৰ্দাত ফুটে থাকে, মানে চাফা কৰি অনাৰ পাছতো সেইবিলাকতো কাণত দিয়ে, ডি এন এছ ইমান এটা মেজৰ প্ৰব্লেম নহয়, কিন্তু ঠাণ্ডাৰ দিনত উশাহ উশাহ নিশাহটো অলপ ভালদৰে ল'ব নোৱাৰে, আপোনালোকৰ যদি কাৰোবাৰ চাইনাছৰ প্ৰব্লেম আছে সেইটো ঠিক কৰি লৈ যাব, কেনেকুৱাকৈ ঠিক হয় মইতো সেইটো নাজানো, কিন্তু কিন্তু চাইনাছৰ প্ৰব্লেম থাকিলে ঠিক কৰি লৈ যাব। তাৰপাছত কাণৰ চেক কৰিব, কাণত মেচিন ভৰে, তাতে কেমেৰা থাকে, তেনেকুৱা চেক কৰে। আমাৰ এজনৰ পৰিছিলে, সেইজন আনফিট হৈছে কাণত, কিন্তু তাৰপাছত নেক্সট আহিলে এইখিনি হোৱাৰ পাছত সেইদিনাখন লাষ্ট আমাৰ যিটো আছিলে প্ৰাইভেট পাৰ্ট চেক, সেইটো আপোনালোকে বেলেগ ভিডিঅ'তে চাই ল'ব, মই ইমান এটা ডেছক্ৰাইব কৰিব নোৱাৰিম। আমাৰ এটা ৰুমত লৈ গৈছিলে, ত্ৰিছজন আছিলে, আমাৰ গ্ৰুপটোত পঞ্চাছজনমান আছিলে, তাৰে ফাৰ্ষ্ট ত্ৰিছজনক আমাৰ সেই ৰুমটোত লৈ মানে একদম চব কাপোৰ খুলিব লগা হৈছে। তাৰপিছত পাইল চেক কৰে আৰু টেষ্টিছকেইটা চেক কৰে, কিছুমানৰ তাত পানী জমা হয় বহুত ডাঙৰ হৈ থাকে, সেইটো চেক কৰা হয়, আৰু আৰু অলপ এক্সট্ৰা অলপ চেক কৰা হয়। তাৰপাছত সেইদিনাখনে আমাৰ আৰু এটা চেক কৰিছিলে, যে আইটো চেক কৰিছিলে, মানে সেইদিনাখন বৰ বিশেষ সময় নাছিলে আমাৰ হাতত, আৰু ৰাতি হৈ আহিছিলে সোনকালে। তো আমাৰ শ্বৰ্ট ডিষ্টেঞ্চ যিটো আমাক মাতিব দিছিলে ইংলিছ লাইন কেইটামান, আপোনালোকে ইংলিছ আৰু হিন্দী এইটো প্ৰিফাৰ কৰিব পাৰে, কিছুমানে হিন্দী মাতিব পাৰে, ইংলিছটো সুবিধা পাব পাৰে, কৈ ল'ব আগতে যে মই হিন্দী মাতিম, তাৰপাছত সেইটো চাব। আৰু সিদিনাখনে যিবিলাকৰ ধৰ পইণ্ট পৰিছিলে সেইবিলাকক এগেইন চেক কৰিছে, যাতে কিছুমানে উঠাই দিব পাৰি নেকি, মানে তেনেকুৱাকৈ চেক কৰিছিলে। মোৰ ফ্লেটটো তাতে এনেকুৱা, আপোনালোকৰ জানেই যে পানী এটা বস্তা থাকে, বস্তাত পানী দিয়া থাকে, তো তাত ভৰি থৈ ফ্লেটপিটটো চেক কৰে, মানে শুকান য'ত শুকান মুজি আছে তাত আমাৰ ভৰি চাপটো পৰি যায়। তো আমাৰ আই চেক কৰিলে আৰু হাই প্ৰেছাৰ চেক কৰিলে, মানে কিছুমানে আমাৰ বিপিটো যিটো এজন লোক আমাৰ আনফিট হৈছিলে, মানে মেজৰ প্ৰব্লেম হৈছে হাই প্ৰেছাৰ, যাৰ হাই প্ৰেছাৰ থাকিব তাকতো কোনো কাৰণতো নাৰাখায়, মানে ইন জেনেৰেল বাকীবিলাকতো আনফিটে মাৰি দিয়া হয়, কিছুমান কিছুমান চেণ্টাৰত গ'লে মানে ৰি মেডিকেল দিয়া, কাণ আৰু হাই প্ৰেছাৰ এইটো হৈছে মেজৰ প্ৰব্লেম, প্ৰেছাৰ বেছি থাকিলে নিদিয়ে। তাৰপিছত আৰু কালাৰ ব্লাইণ্ডনেছ, আপোনালোকতো জানে যে কিছুমানৰ ধৰিব নোৱাৰে ৰংবিলাক, সেইটো সিদিনাখনে চাই আমাৰ এজনৰ কালাৰ ব্লাইণ্ডনেছ পাইছিলে, কিন্তু কি হৈছে শেষত মই সেইজনৰ ৰিজাল্টটো গম নাপাওঁ। তো নেক্সট আমাৰ সিদিনাখন যাব দিছিলে, সিদিনাখন আমাৰ কোনো ধৰণৰ ৰিজাল্ট নিদিলে, আমাৰ লং ডিষ্টেঞ্চটো যিটো আমি লং ডিষ্টেঞ্চৰ কাৰণে থাৰ্ড দিনাখন মাতিছিলে আমাক লং ডিষ্টেঞ্চটো চেক কৰিবৰ কাৰণে, আমি ভাবিছিলোঁ যে লং ডিষ্টেঞ্চটো চেক নকৰে, কিন্তু লাষ্টত কৰিলে লং ডিষ্টেঞ্চটো চেক কৰিলে, লং ডিষ্টেঞ্চটো চেক কৰিটো বহুখিনি ভালেই হ'ল।
আৰু 20 ফুট দূৰৰ পৰা লং ডিষ্টেঞ্চো চেক কৰিব দিয়ে। আপোনালোকৰ হস্পিটেলত যিখন এ বি চি ডি এখন আছে চাৰ্ট থাকে একদম চেম হয়, বা কিছুমানে অলপ চেঞ্জ হ'ব পাৰে চাৰ্টখন, সেই চাৰ্টখন মাৰি আপোনালোকৰ ঘৰতে প্ৰেক্টিচ কৰি চাব, মানে 20 ফুট দূৰৰ পৰা মাতিব পাৰে নে নোৱাৰে। যদি আপোনালোকে সদায় প্ৰেক্টিচ কৰে কাৰোবাৰ যদি প্ৰব্লেমো থাকে মানে সেইটো চল্ভ হৈ যাব মানে। তো এইখিনিয়ে আছিলে মেডিকেলৰ ওপৰত ডিটেইলছ, মই এ টু জেড কৈছোঁ। আমাক আৰু তৃতীয় দিনাৰ শেষত লাষ্টত মানে আবেলি আমাক ৰিজাল্টটো দিলে, আৰু সেইদিনাখন আমি শিলচৰৰ পৰা আহিলোঁ তেনেকুৱাকৈ। এইটো আছিল ভিডিঅ', আগৰ ভিডিঅ'টো ভাল পালে, ভিডিঅ'টোৰ পৰা হয়তো কিবা এটা নহয় এটা কিবা এটাৰ কথা হয়তো জানিলে। যদি জানিলে চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি আৰু শ্বেয়াৰ কৰি দিব। এইটো আছিল ভিডিঅ', পুনৰ এটা নতুন এটা ভিডিঅ' লগ পাম।